হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় ভাল। আমাৰো আজি বহুতেই ভাল। এই গাড়ীখন যে দেখিছে, সেইখনত আমাৰ আজি বৌক মেডিকেলত লৈ গৈ আছোঁ। আজি মানে ডেট দিছিল আৰু বাচ্চা হোৱাৰ, সেয়া গৈ আছোঁ। বাইক পাৰ্কিং কৰিবা নেকি? নামো ইয়াতে বাইকখন পাৰ্কিং কৰি থৈ আমি প্ৰতীক্ষা মেডিকেল পালোঁ আহি। এতিয়া ঘৰৰ পৰা ওলাইছিলোঁ 7:25, আহি ইয়াতে আহি পাওঁতে 9 বাজিলে। সেয়া আমি এডমিশ্যনত মানে এডমিট কৰিব লাগে যে, তাতে গৈছোঁ এডমিশ্যন ডেস্কত, তাতে ফৰ্ম ফিল আপ কৰি এডমিট হৈ লৈছোঁ। এয়া মোৰ পিছফালে দাদা আৰু বৌ বহি আছে। ইয়াতে আকৌ আহিলোঁ, ইয়াতে পইচা জমা দিব লাগে, মানে এডমিশ্যন হোৱাৰ আগত আধা পইচা জমা দি ল'ব লাগে। ইয়াতে ক'ভিড টেষ্ট কৰিব আহিছে, ক'ভিড টেষ্ট কৰি আছে এতিয়া। ৰিপৰ্টটো কেতিয়া দিব? তাৰপিছত আকৌ এটা বেলেগ ৰুমত আহিলোঁ। এইটো ৰুমত মানে প্ৰেচাৰ চাইছে আৰু চেইন, কাণফুলি, খাৰু এইবিলাক খুলিছে ইয়াতে। এইজনী মোবাইল টিপি থকা এইজনী ডক্টৰ হয়। ইমাৰজেঞ্চি পেচেণ্ট আহিলে ফাৰ্ষ্ট এওঁ চাই দিয়ে। বৌৰ মানে অলপ প্ৰেচাৰটো হাই হৈ আছিল যে, সেইটো কাৰণে ডক্টৰজনী আমাৰ লগতে আছিল লাষ্টলৈকে, মানে বাচ্চা হোৱালৈকে আমাৰ লগতে আছিল। ইয়াৰ পৰা আকৌ আমাক 4th ফ্ল'ৰত যাব দিলে। আমি 4th ফ্ল'ৰ গৈ আছোঁ এতিয়া। গৈ কাৰ বহিল লিফ্টৰ পৰা নামি এতিয়া 4th ফ্ল'ৰ পালোঁ। এতিয়া নাৰ্ছকেইজনীক সুধি লওঁ কি কৰিব লাগে। ইয়াতে ওজন জুখিছে, ওজন জুখি ৰুমত যাব দিছে আমাক বেডত। ইয়াতে বৌক এজনীয়ে চাইন লৈছে, মানে খাৰু এপাত খুলিব পৰা নাছিলোঁ, সোণৰ আছিল খাৰুপাত, সেইকাৰণে ইয়াতে চাইন লৈছে মানে খাৰুপাতৰ কাৰণেও। ইয়াতে আমাক 2nd ফ্ল'ৰত যাবলৈ, মানে 2nd ফ্ল'ৰত উঠি আছে। ইয়াতে বৌক কাপোৰ সলাব দিলে। 2nd ফ্ল'ৰত চেণ্ডেলযোৰ তাতে থৈ দিম। মই যাব নাযাওঁ। ইয়াতে আকৌ মোক কিবা চাইন কৰিব মাতিছে। গৈছোঁ, ফৰ্ম এখন ফিল আপ কৰিছোঁ। ফিল আপ কৰি হোৱাৰ পিছত তাতে ড্ৰেছ পিন্ধি যাব দিছে, মানে বেলেগ ভিডিঅ' কৰা মানুহ নাছিল যে, সেইকাৰণে দেখাব নোৱাৰিলোঁ সেইখিনি।
মানে বৌক ৰুমৰ পৰা ওলাই দিয়া নাই, মানে অতিৰ পৰা ওলাই দিয়া নাই আৰু ৰুমত দিয়া নাই। তাৰপিছত আমি সেইকাৰণে বাহিৰতে এনেকৈ চকীত বহি থাকিব লগা হ'ল, ৰুম পোৱা নাছিলোঁ। পিছদিনাখনহে আমি ৰুম পালোঁ। এয়া বৌৰ খবৰ ল'ব অহা মানুহ, এইটো আমাৰ দাদা, আমাৰ এওঁ, সেইটো অপু, তেওঁৰ মোৰ আৰু বাইদেউহঁত আহিছে, বাই ডাঙৰ বাইদেউ, মাজু বাইদেউ, সৰু বাইদেউ, গোটেই এজনী আমাৰ ছোৱালীজনী। এইজন আমাৰ ভাগিন। ৰাতিপুৱা নাৰ্জনীয়ে আহি গা পা ধুৱাই দিয়ে। কি হ'ব, মাহী হ'ব, খুৰীয়ে গা চা ধুৱাই দিয়ে, ভাল পাইছে। এতিয়া নাৰ্ছগৰাকীয়ে তাক গা ধুৱাই দিলে আৰু আমিও ইফালে বেডিং বান্ধি আছোঁ। আমি এতিয়া যাম আৰু ঘৰত, আজি এয়া ওলালোঁ যাবলৈ। গাড়ী আহি ৰেডি হৈয়ে আছে, সেইজনী বৌজনী, মই বাচ্চাটো লৈছোঁ। এতিয়া ঘৰৰ ফালে যাম আৰু, ঘৰ মই হ'ম 10 দিনৰ পিছত, আজি যাব ওলাইছোঁ। আৰু এটা কথা কওঁ, আপোনালোকক কোৱা হোৱাই নাই, বৌৰ বাচ্চাটো আমি IVF কৰি পাইছোঁ। আৰু মোৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।